আছিলে যিজন আমাৰ প্ৰেসিডেণ্ট সেইজন মানে একেবাৰে মানে ভয়াতুৰ মানুহ হে অযোগ্য মানুহ মানে হিয়ে মিটিংত আহিব নোৱাৰে তাৰ মানে এটা সংগঠন চলোৱাৰ যেটা মানে কেপাসিটি যেটা মানে কৌশল হিয়ে নাজানে হিয়ে মানে এনেকুৱা মূৰ্খ মানুহ যে হিয়ে হোৱাটছএপত মেছেজ কৰিব নাজানে আনে মেছেজ মানে লিখি দিলে সেইটো সেন্ড কৰিব পাৰে নহ'লে নোৱাৰে সেইটো একেবাৰে অযোগ্য মানুহ যাৰ কাৰণে আমি উৰ্ধতম কৰ্তৃপক্ষক এইটোৱেই জনাব বিচাৰোঁ যাতে মিটিংখন সালসলনি কৰি আমাক যোগ্য এটা মানে মানুহ আমাৰ মানে সংগঠনৰ মানুহ দিব লাগে মহামায়া ব্লক কংগ্ৰেছৰ হ'ব মজিৰ আলী এইবিলাক সভাপতি একচুৱেলি ধনৰ বিনিময়ত বনোৱা হৈছে আমাৰ এইটোই মানে একচুৱেলি সন্দ মানে মহামায়া ব্লক কমিটি মানে যিটো বনাইছে এই কমিটিটোত মানে 90% একটিভ মেম্বাৰ থকা মানুহ নাই এক নম্বৰ কথা আৰু দ্বিতীয় নম্বৰ কথা এই কমিটিত এজন এটা ফেমিলিৰ পৰা 6 জন মানুহ নিৰ্বাচিত কৰা হৈছে এই কমিটিত তাৰে 2 জন চাকৰি কৰা মানুহ আছে আমাৰতো সন্দেহ প্ৰকাশ হয় যে ধনৰ লেনদেনত এনেকুৱা কিবা হৈছে বুলি PCCয়ে টকা লৈ পেলাই কৰিছে আমি উৰ্ধতম কৰ্তৃপক্ষক এই এইখন কমিটি তদন্ত কৰি পেলাই ভাল ন্যায্য কমিটি এখন বনাই দিব লাগে বুলি আমি দাবী জনাম ই এজন অযোগ্য মানে সভাপতি হিচাপে আমি বিবেচনা কৰিলোঁ বা গণ্য কৰিলোঁ উৰ্ধতম কৰ্তৃপক্ষক আমি এইখিনিয়ে জনাব খুজিছোঁ যে এই এনেকুৱা ধৰণৰ অযোগ্য ব্যক্তিক আমাক নালাগে এই ব্যক্তিক অতি সোনকালে মানে অপসাৰিত কৰি নতুনকৈ সভাপতি নিৰ্বাচিত কৰিব বৰ্তমান সভাপতিজনৰ নাম কি মজিৰ আলী তাৰ একটি মেম্বাৰো নাই ধনৰ বিনিময় দিছে কংগ্ৰেছত এজন মানুহৰ একটি মেম্বাৰ নথকা সত্ত্বেও কেনেকৈ হ'ব পাৰিলে আছিলে যিজন আমাৰ প্ৰেচিডেণ্ট সেইজন মানে একেবাৰে মানে ভয়াতুৰ মানুহ হে অযোগ্য মানুহ মানে হিয়ে মিটিঙত আহিব নোৱাৰে তাৰ মানে এটা সংগঠন চলোৱাৰ যেটা মানে কেপাচিটি যেটা মানে কৌশল হিয়ে নাজানে হিয়ে মানে এনেকুৱা মূৰ্খ মানুহ যে হিয়ে হোৱাটছএপত মেছেজ কৰিব নাজানে আনে মেছেজ মানে লিখি দিলে সেইটো চেণ্ড কৰিব পাৰে নহ'লে নোৱাৰে সেইটো একেবাৰে অযোগ্য মানুহ যাৰ কাৰণে আমি উৰ্ধতম কৰ্তৃপক্ষক এইটোৱেই জনাব বিচাৰোঁ যাতে মিটিংখন সালসলনি কৰি আমাক যোগ্য এটা মানে মানুহ আমাৰ মানে সংগঠনৰ মানুহ দিব লাগে মহামায়া ব্লক কংগ্ৰেছৰ হ'ব মজিৰ আলী এইবিলাক সভাপতি একচুৱেলি ধনৰ বিনিময়ত বনোৱা হৈছে আমাৰ এইটোই মানে একচুৱেলি সন্দ মানে মহামায়া ব্লক কমিটি মানে যিটো বনাইছে এই কমিটিটোত মানে 90% একটিভ মেম্বাৰ থকা মানুহ নাই এক নম্বৰ কথা আৰু দ্বিতীয় নম্বৰ কথা এই কমিটিত এজন এটা ফেমিলিৰ পৰা 6 জন মানুহ নিৰ্বাচিত কৰা হৈছে এই কমিটিত তাৰে 2 জন চাকৰি কৰা মানুহ আছে আমাৰতো সন্দেহ প্ৰকাশ হয় যে ধনৰ লেনদেনত এনেকুৱা কিবা হৈছে বুলি PCCয়ে টকা লৈ পেলাই কৰিছে আমি উৰ্ধতম কৰ্তৃপক্ষক এই এইখন কমিটি তদন্ত কৰি পেলাই ভাল ন্যায্য কমিটি এখন বনাই দিব লাগে বুলি আমি দাবী জনাম ই এজন অযোগ্য মানে সভাপতি হিচাপে আমি বিবেচনা কৰিলোঁ বা গণ্য কৰিলোঁ উৰ্ধতম কৰ্তৃপক্ষক আমি এইখিনিয়ে জনাব খুজিছোঁ যে এই এনেকুৱা ধৰণৰ অযোগ্য ব্যক্তিক আমাক নালাগে এই ব্যক্তিক অতি সোনকালে মানে অপসাৰিত কৰি নতুনকৈ সভাপতি নিৰ্বাচিত কৰিব বৰ্তমান সভাপতিজনৰ নাম কি মজিৰ আলী তাৰ একটি মেম্বাৰো নাই ধনৰ বিনিময় দিছে কংগ্ৰেছত এজন মানুহৰ একটি মেম্বাৰ নথকা সত্ত্বেও কেনেকৈ হ'ব পাৰিলে